কুমাৰ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিলে। ছমাহজোৰা প্ৰচেষ্টাৰ পিছত কমিটিখনে তেওঁলোকৰ চূড়ান্ত প্ৰতিবেদন আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাতত এটা চিল কভাৰত তেওঁলোকে অৰ্পণ কৰিছে। ৰিপৰ্টটো চিল কভাৰত অৰ্পণ কৰাৰ উদ্দেশ্য এইটোৱেই যে এই ৰিপৰ্টটো কেন্দ্ৰীয় চৰকাৰেহে এই ৰিপৰ্টটো চাব পাৰিব আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে এই গোটেই প্ৰতিবেদনখন কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াৰ হৈ আজি ইয়াতে গ্ৰহণ কৰিছে। স্বাভাৱিকভাৱে যে এই ৰিপৰ্টটোৰ জৰিয়তে অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণৰ কথা কোৱা হৈছে আৰু ইয়াৰ লগত আনুষংগিক কেইবাটাও বিষয়বস্তু নিশ্চয় জড়িত হৈ পৰিব। অসমবাসী ৰাইজ বা আমি সকলোৱে এইটো কথা হৃদয়ংগম কৰা উচিত হ'ব যে এই ৰিপৰ্টটো এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে দেখা পোৱা নাই। যিহেতু ৰিপৰ্টটো চিল কভাৰত আছে, এই ৰিপৰ্টটো কেন্দ্ৰীয় চৰকাৰে পৰীক্ষা কৰিব আৰু প্ৰয়োজন সপক্ষে এই ৰিপৰ্টটোৰ ওপৰত অসম চৰকাৰেও নিজৰ অভিমত দিয়াৰ প্ৰয়োজনীয়তা আহি পৰিব যদিহে কেন্দ্ৰীয় চৰকাৰে আমাৰ অভিমত বিচাৰে। কেন্দ্ৰীয় চৰকাৰে এই ৰিপৰ্টটো পৰীক্ষা নিৰীক্ষা কৰি পৰৱৰ্তী সময়ত ৰাজ্য চৰকাৰক ইয়াৰ অগ্ৰগতিৰ বিষয়ে অৱগত কৰিলে এই বিষয়ে আমি আপোনালোকক জনাম। আজিৰ মুহূৰ্তত কেন্দ্ৰীয় চৰকাৰে পৰীক্ষা নকৰালৈকে বা কেন্দ্ৰীয় চৰকাৰে এই প্ৰতিবেদনখন পুংখানুপুংখভাৱে পৰীক্ষা নকৰালৈকে আৰু যেতিয়ালৈকে ৰাজ্য চৰকাৰে ৰিপৰ্টখন দেখা নাপায় তেতিয়ালৈকে আমি বহুদূৰ কথা কোৱা সমীচীন নহ'ব। আজি এটা প্ৰতিবেদন এখন প্ৰকাশ পালে, ৰাইজে নিশ্চয় হৃদয়ংগম কৰিব যে এই ৰিপৰ্টটো কেন্দ্ৰীয় চৰকাৰে পৰীক্ষা কৰাৰ পিছতহে আমি ইয়াৰ ওপৰত মতামত আগবঢ়াব পাৰিম। চক কোনোবা চক মই ভাবোঁ যে অসমৰ মুখ্যমন্ত্ৰীৰ এটা বিশেষ পদমৰ্যাদা আছে, ৰাজ্যখনৰ প্ৰশাসনৰ তেওঁ মুৰব্বী। যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াক কিবা এটা কেন্দ্ৰীয় চৰকাৰে দায়িত্ব দিয়ে আৰু সেই দায়িত্বটো অত্যন্ত বিনম্ৰতাৰে সেই দায়িত্বটো পালন কৰা হয়, মই ভাবোঁ ইয়াত প্ৰশ্নবোধক চিন থকাটো উচিত নহয়। কাৰ কি স্থিতি মই নাজানো, কিন্তু মোৰ যিটো অভিজ্ঞতা তাৰ পৰা মই ক'ব পাৰোঁ যে অসমৰ মুখ্যমন্ত্ৰীৰ আসনখনৰ এটা সুকীয়া মৰ্যাদা থাকে আৰু তেখেতে লোৱা প্ৰতিবেদনখন মই ভাবোঁ যে যথাৰ্থভাৱে তেখেতে প্ৰতিবেদনখন গ্ৰহণ কৰিছে। কিন্তু এই প্ৰতিবেদনখন কেন্দ্ৰীয় চৰকাৰে আৰু পৰীক্ষা নিৰীক্ষা কৰি ৰাজ্য চৰকাৰক যেতিয়ালৈকে কিবা কথা নজনায় তেতিয়ালৈকে আমি বহুত কথা এই প্ৰতিবেদনখনৰ ওপৰত কোৱাটো উচিত নহয় বুলি আমি ভাবোঁ। আজিতো ডনাল্ড ট্ৰাম্প আছে, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে বিচাৰিছে যে অসমৰ ৰাইজৰ প্ৰতিবেদন অসমৰ মুখ্যমন্ত্ৰীৰ ওচৰত দিয়ক। মই ভাবোঁ যে ইয়াত মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ আসনৰ পদমৰ্যাদা আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী এনেকুৱা ধৰণৰ প্ৰতিযোগিতা এটা উচিত নহয়। আজিয়ে গধূলি গুচি যাব, নহ'লে কালি ৰাতিপুৱা যাবগৈ, কাৰণ ৰিপৰ্টখনতো আমি চাব নোৱাৰোঁ। আমিতো ৰিপৰ্টখন চাবই নোৱাৰোঁ, ৰিপৰ্টখন চিল কভাৰত আছে আৰু ৰিপৰ্টখনত কেন্দ্ৰীয় চৰকাৰে পৰীক্ষা কৰিব লাগিব। গতিকে বহুত বেছি কোৱা কথাটো আজি প্ৰিমেচিউৰ বুলি ভাবোঁ যে গোটেই কথাখিনি বহুত বেছি দীঘলীয়াকৈ কোৱাটো এটা প্ৰিমেচিউৰ এক্সাৰচাইজ হ'ব, যিহেতু ৰিপৰ্টটো পৰীক্ষা নিৰীক্ষাও হোৱা নাই আৰু আমাক ৰিপৰ্টটো চোৱাৰ সুবিধাও দিয়া হোৱা নাই। ৰাজ্য চৰকাৰলৈকে প্ৰতিলিপি এটাও দিয়া নাই যাতে আমি খুলি চাব পাৰোঁ। দাড়ি কমাৰ কথাটো আহিব যদি উইদিন কনষ্টিটিউশ্যন থাকে, যদি কোনোবা এটা ৰিকমেণ্ডেশ্যন ধৰি ল'লোঁ চুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ এটাৰ বিপৰীতে আছে, কোনোবা এটা ৰিকমেণ্ডেশ্যন অসম বিধানসভাই মানিব নুখুজিব, কোনোবা এটা ৰিকমেণ্ডেশ্যন হয়তো মনাটো সম্ভৱ নহ'ব বা এনেকুৱা ৰিকমেণ্ডেশ্যন দিছে গোটেইকেইটাই মানি লোৱা সম্ভৱ হ'ব, এতিয়া এই ৰিপৰ্টটো নেদেখাকৈ ক'ব পৰা দিগদাৰ। আৰু
অমিত শ্বাহ ডাঙৰীয়াই যিটো কৈছে যে দাড়ি কমাৰ কথা, এটা বিশ্বাসৰ ওপৰত কোৱা হৈছে যে এই প্ৰতিবেদনখনৰ লগত যিহেতু অসমৰ বহুবিলাক প্ৰশাসনীয় দিশত অভিজ্ঞ লোক আছে, তেওঁলোকে নিশ্চয় সংবিধান আৰু আইনৰ গণ্ডীৰ ভিতৰত ৰিপৰ্ট দিব বা দিছে, সেই বিশ্বাস এটা ৰাখি কোৱা হৈছে। কিন্তু এতিয়া অসমীয়া ডেফিনেশ্যনটোৱে ডেফিনেটলি বিধানসভাত আলোচনা হ'ব লাগিব। অসম বিধানসভাই নোকোৱালৈকেতো অসমীয়াৰ ডেফিনেশ্যন এটা গৃহীত হ'ব নোৱাৰে। গতিকে যিটোৱে অসমীয়াৰ ডেফিনেশ্যন দিয়ক, কি যিয়েই নিদিয়ক কিয়, এই বিধানসভাৰ এই ডেফিনেশ্যনটো কেন্দ্ৰীয় চৰকাৰে অসম বিধানসভালৈকে পঠাবই লাগিব। অসম বিধানসভাই তাক অনুমোদন জনাবই লাগিব, নহ'লেতো অসমীয়াৰ ডেফিনেশ্যন হ'ব নোৱাৰে। গতিকে এতিয়া বিধানসভাই সেইটো কি ধৰণে গ্ৰহণ কৰিব, গতিকে এই গোটেই কথাবিলাকৰ স্পিৰিটটো ল'ব লাগে, শব্দটোৰ ওপৰত জোৰ দিব নালাগে। অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰ উদগ্ৰীপ এই ৰিপৰ্টখন ৰূপায়ণ কৰাৰ কাৰণে, প্ৰভাইডেড এই ৰিপৰ্টখন সংবিধানৰ গণ্ডীৰ ভিতৰত থাকিব, অসমীয়াৰ ডেফিনেশ্যনটো অসম বিধানসভাই স্বীকাৰ কৰিব। আজি আমাৰ যিহেতু এই চৰকাৰৰ এইখন শেষ বাজেট হ'ব, গতিকে বাজেটখনৰ ওপৰত আজি আমাৰ মিত্ৰ দলৰ সৈতে আমি পুংখানুপুংখভাৱে আলোচনা কৰোঁ। এখন জনমুখী, গতিশীল আৰু বিকাশমুখী বাজেট দিয়াৰ বাবে আমাৰ ইয়াত আলোচনা হয়। বহুত ভাল পৰামৰ্শ আহিছে, এই পৰামৰ্শবিলাক বিত্ত বিভাগে বিবেচনা কৰিব। ডেফিনেটলি নতুন থাকিব, আৰু যিহেতু নতুনতকৈ যিটো কয় কনচলিডেশ্যন, যে আমাৰ আজি 4 বছৰৰ যিখিনি প্ৰয়াস হ'ল সেইখিনি কনচলিডেট কৰাটো ডাঙৰ কথা, যাতে অহা বছৰটোত আমি যোৱা 4 বছৰত ইখন জেগাত সিখন জেগাত এটা সিঁচৰিত হৈ থকা প্ৰয়াস আৰু প্ৰচেষ্টাসমূহক আমি এটা সমন্বিত সুঁতিলৈ লৈ আহিব পাৰোঁ, যাক ইংৰাজীত ইট ইজ টাইম টু কনচলিডেট দ্য গেইনছ, যে আমি আমাৰ গেইনছখিনিক কনচলিডেট কৰিব খোজোঁ। গতিকে বাজেটখনৰ দৃষ্টিভংগী সেই দিশৰে আগবাঢ়িব। নিৰ্বাচনকতো পলিটিক্স কৰা মানুহৰ নিৰ্বাচনটোতো লক্ষ্যত থাকেই, সেইটো নথকা নহয়। কিন্তু নিৰ্বাচনৰ লক্ষ্য যদি জনতাৰ বিকাশ হয়, জনমুখী হয়, তাততো আপত্তি কৰিবলগীয়া একো নাথাকে। কিন্তু নিৰ্বাচনৰ কথা চিন্তা কৰি কোনোবাই যদি কেনেকৈ বুথ কেপচাৰ কৰিব লাগে, তাৰে পৰিকল্পনাটো বাজেটত লিখে, তেতিয়াহে সমালোচনা কৰিব। কিন্তু কোনোবাই যদি কয় যে এইটো নিৰ্বাচন আছে, গতিকে 2টা ৰাস্তা এইবছৰ আমি বেছিকৈ বনাম, কোনোবাই যদি কয় যে এইবাৰ মোৰ ইলেকশ্যন আছে, 2টা স্কুল আমি বেছিকৈ বনাম, তাত আপত্তি কৰিবলগীয়া কি আছে? এখনটো ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব, এখন আমি আমাৰ মিত্ৰগোষ্ঠীক এৰি দিব লাগিব, 2খন 3নম্বৰ ছিটটো কৌশল যিধৰণে ষ্ট্ৰেটেজি হয় সেইধৰণে ষ্ট্ৰেটেজি নিৰ্ণয় কৰিব লাগিব। 3নম্বৰ ছিটটো আজিৰ দিনত আমি কণ্টেষ্ট কৰাৰ ৰাস্তা নাথাকে, যদিহে বিৰোধীসকল একত্ৰিত হয়। কিন্তু যদি বিৰোধী একত্ৰিত নহয়, তেতিয়াহ'লে এটা আমাৰ দায়িত্ব আহিব। কিন্তু আজিৰ দিনত আমি এখন ছিটত প্ৰতিদ্বন্দ্বিতা কৰিম, আনখন ছিটত আমি আমাৰ মিত্ৰ দলক এৰি দিম। নাই, অংক মিলাব চেষ্টাও কৰা হোৱা নাই। আমাৰ তেনেকুৱা কোনো কথা নাই। আমাৰ বিজেপিৰ কাৰ্যকৰ্তাসকলেই বিশেষ, আৰু বা আমাৰ মিত্ৰগোষ্ঠীৰ কাৰ্যকৰ্তাজনেই বিশেষ, ইয়াত বেলেগ বিশেষ বুলি একো নাথাকে। নাই, AGP-টো দিয়া হৈ গ'ল, এইবাৰ স্বাভাৱিকভাৱে BPF-এ পাব। যে AGP-ক যোৱাবাৰ আমি এখন ৰাজ্যসভাৰ আসন এৰি দিলোঁ, এইবাৰ ৰাজ্যসভাৰ আসনখন BPF-এ পাব, কাৰণ BPF-ৰ বিশ্বজিৎ দৈমাৰী অৱসৰ পাব। আৰু ইয়াৰ পিছত আমাৰ কাৰ্যকালৰ শেষত আমি আৰু 2খন পাম, সেই 2খন BJP-য়ে খেলিব। এইটো আমাৰ ইলেকশ্যনৰ আগত যি ধৰণৰ আমি কমিটমেণ্ট কৰিছিলোঁ, আমি আমাৰ কমিটমেণ্টবিলাক ৰক্ষা কৰিম, সেইটোতো মই নাজানো, মোৰ ইমান অধিকাৰে নাই। আমি য'ত আছোঁ আৰু ভগৱানে আমাক য'ত ৰাখিছে, সেই আসনৰ পৰা জনতাক সেৱা কৰাই আমাৰ দায়িত্ব। বহুত বেছি কোনে কি কৈছে, কোনে কি কোৱা নাই, ইমান ভিতৰলৈকে গ'লে কামবিলাক কোনে কৰিব? ডেইলি 500 ফাইল চাব লাগে,
ছশ মানুহ লগ কৰিব লাগে, কামবিলাক কোনে কৰিব? কথা কোৱা মানুহতো বিবৃতিটো দিয়ে শেষ হৈ গ'ল, আমাৰতো কামো আছে নহয় লগত, হয়নে নহয়? আপোনালোকে বেছিকৈ নাগৰিকত্ব আইনৰ কথাটো সুধি নাথাকিব, তেতিয়া একো নহয় আৰু। এইটো কিয় সুধি থাকে? এইটো বস্তু দিল্লীত এটা সাম্প্ৰদায়িক শক্তিবিলাকে ৰাম জনমভূমি, ভাৰ্ডিক, নাগৰিকত্ব আইন, ট্ৰিপল তালাক, এই গোটেইবিলাক সমাহিত কৰি কিবা কিবি কৰি আছে। তাৰ লগততো অসমৰ ধৰ্মনিৰপেক্ষ ৰাইজ দিল্লীৰ লগততো জড়িত নহয়, হয়নে নহয়? যেতিয়া দিল্লীত মোগলৰ শাসন আছিল, অসমততো নাছিলে, গতিকে সেইধৰণে তাৰ চব কথা আমাৰ ইয়াত কিয় আহিব লাগে, হয়নে? ঠিক আছে।